পিয়র টসৰ জোৰা অলপ আনি লৈছোঁ। তাৰে পৰা কালাৰ টচ আৰু পিয়ৰ টচ লৈ আহা, এইখিনি ৰৈ যাব নহ'লে। এইখিনি মিক্স হয়, এইখিনি পিয়ৰ, এইখন এইফালে বন্ধ কৰি দিয়া। সেইখিনি মিক্স টচ এইফালে নালাগে, নালাগে, এইটো পিয়ৰত কৈছোঁ মই, পিয়ৰটো লৈ আহা। নেটৱৰ্কৰ প্ৰব্লেমৰ কাৰণে লাইভটো কাটি গৈছিলে আৰু পুনৰ ষ্টাৰ্ট কৰি দিছোঁ। গতিকে যিসকলে লাইভটো চাই আছিল আৰু জইন হৈ যাব, আৰু যদি পাৰে আপোনালোকে লাইভ ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব। নেটৱৰ্কৰ বহুতখিনি ভিউৱাৰ্ছ আছিলে, 400 এবভ আছিলে, গতিকে ভালেই ভিউৱাৰ্ছ আছিলে, কিন্তু কাটি গ'ল। আৰু নেক্সট টাইম হয়তো বহুতে জইন নহ'ব পাৰে, গতিকে অকণমান আপোনালোকে যদি বেয়া নাপায় প্লিজ শ্বেয়াৰ কৰি দিব, কাৰণ আৰু বহুতখিনি ধুনীয়া ধুনীয়া কালেকশ্যন দেখাব বাকী আছে। গতিকে কাটি যোৱাৰ কাৰণে অকণমান বেয়া লাগিছে, কাটি গ'ল, ভিউৱাৰ্ছ যেতিয়া বহুতখিনি থাকে কাটি গ'লে। গতিকে আৰু ৰিকুৱেষ্ট কৰিছোঁ যদি পাৰে এবাৰ শ্বেয়াৰ কৰি দিব। আৰু নেটৱৰ্ক প্ৰব্লেম হৈছিল সেইকাৰণে কাটি গৈছিলে। বহুতে কমেণ্টছ কৰি আছে, কমেণ্টছখিনি পাই আছোঁ সকলোৰে, মই চাই আছোঁ সকলোৰে কমেণ্টছখিনি। সেইটো হেৰিত দিয়াচোন, এইখিনিত থৈ দিয়া, এইখিনিত সোমাই থৈ দিয়া পাৰিবানে? হ'ব দিয়া, তাতে থাকোঁ নহ'লে। 200 মান হ'লে ভিউৱাৰ্ছ ভাল আছিল আৰু ধুনীয়া ধুনীয়া কালেকশ্যন দেখাব বাকী আছিলে। গতিকে 200 মান যদি আৰু আকৌ ভিউৱাৰ্ছ হ'লে হয় তেতিয়াহ'লে ভাল লাগিলে হয়। হয় হয়, আকৌ আহিছে, ভালকৈ, ঠিক আছে বাৰু। এবাৰ শ্বেয়াৰ কৰি দিব সকলোৱে প্লিজ, আৰু শ্বেয়াৰ নিবেদিতা দাস, মই শ্বেয়াৰ কৰি দিলোঁ, থেংক ইউ। মই আহিলোঁ বা চাওলৈ, ঠিক আছে, সকলোৱে আকৌ জইন হৈ যাব, আৰু যদি বেয়া নাপায় আপোনালোকে প্লিজ এবাৰ শ্বেয়াৰ কৰি দিব, সকলোৱে এবাৰ এবাৰ প্লিজ শ্বেয়াৰ কৰি দিব। হয়, নেটৱৰ্ক প্ৰব্লেম হৈ আছিলে, অলকা চৌধুৰী বাইদেউ, মোৰ মানে নেটৱৰ্কটো বেয়া হোৱাৰ কাৰণে কাটি গৈছিলে। মোৰ খবৰ ভাল, মোৰ বহুত ভাল, আৰু বহুত ধুনীয়া ধুনীয়া কালেকশ্যন দেখাব বাকী আছে, গতিকে আধাতে কাটি দিব মন যোৱা নাই লাইভটো, কাৰণ বহুত ধুনীয়া ধুনীয়া কাপোৰ আহিছে, যিহেতু কাটি দিব মন নাযায়। কাপোৰখিনি দেখালে ধৰক লাইভটো চাই আৰু বহুতে লয় বা আহে তেনেকুৱা হয়। মিক্স টচখিনি দেখুওৱা হৈ গ'ল, মিক্স টচখিনি দেখাই দিলোঁ, পিয়ৰ টচ আছে, পিয়ৰ টচৰ নতুন কালেকশ্যন আহিছে, আৰু কালাৰ পিয়ৰ টচ যিটো আমাৰ 100% কালাৰ পিয়ৰ টচৰ বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে। এইটো এটা নতুন আহিছে, মই দেখুওৱা নাছিলোঁ, আজি ফাৰ্ষ্ট টাইম দেখাইছোঁ। এইটো গ্ৰে কালাৰত আহিছে, এইটো নুনি কটন যোৰা হয়, গ্ৰেত আপোনাৰ এইটো গ্ৰীণ কাম কৰা হৈছে, বহুত ষ্টেণ্ডাৰ্ড এটা লুকছ আহে এইযোৰ কাপোৰত, বহুত ষ্টেণ্ডাৰ্ড লুকছ আহে। ইয়াত চাব, গ্ৰেত গ্ৰীণ ৱৰ্ক কৰা হৈছে কাপোৰযোৰ। এমাউণ্টটো শ্বেয়াৰ কৰি দিলোঁ, বুজি পোৱা নাই, মই এমাউণ্টটো শ্বেয়াৰ কৰিয়ে দি আছোঁ সকলো জোৰাৰে। এইটো এটা আপোনাৰ গ্ৰে কালাৰত বহুত ধুনীয়া জোৰা আহিছে, নুনি কটন হয়, এইটো প্ৰিমিয়াম হয়, টচ জোৰা দেখাম মই। থেংক ইউ, থেংক ইউ নীলিমা বেগম, থেংক ইউ ছ' মাছ, শ্বেয়াৰ কৰাৰ কাৰণে ধন্যবাদ জনাইছোঁ। সকলোৱে প্লিজ শ্বেয়াৰ কৰি দিব। এইটো চাওক, কামখিনি বহুত ধুনীয়া, আপোনাৰ গ্ৰীণ এৰি সূতাৰ ৱৰ্ক কৰা হৈছে, খুব ধুনীয়া হয়। এইটো কালাৰটো গ্ৰেত আহিছে, যোৰাৰ গ্ৰেত গ্ৰীণ ৱৰ্ক কৰা আছে, বহুত ধুনীয়া ষ্টেণ্ডাৰ্ড লুকছ এটা আহিছে কাপোৰযোৰৰ। আৰু হয়, থেংক ইউ, থেংক ইউ কিৰণ দাস, শ্বেয়াৰ কৰি দিয়াৰ কাৰণে। সকলোৱে পাৰিলে এবাৰ শ্বেয়াৰ কৰি দিব। এইটো চাওক, এইখন মেখেলা হয়, এইখন মেখেলা স্ক্ৰীনশ্বটটো ৰাখি দিব। আৰু এইটো আপোনাৰ ছাইড পাৰি আছে, এইখিনি ছাইড পাৰি আছে, ভাল লাগিল। লাইভটো কাটি যোৱাৰ পাছতে নেক্সটত আপোনাৰ লগে লগে 230 ভিউৱাৰ্ছ হ'ল, গতিকে ভাল লাগিছে আপোনালোকৰ এনেকুৱা ৰেছপঞ্চ পাই থাকিলে। আৰু নিশ্চয় আপোনালোকৰ কাৰণে বহুত ধুনীয়া ধুনীয়া কিবা বনাব পাৰিম, আনিব পাৰিম। এইটো চাওক, এইটো ইয়াৰে ব্লাউজ পিচটো অকল ব্লেকত আহিব আৰু শ্লিপছত এনেদৰে আপোনাৰ গ্ৰীণ কাম কৰা থাকিব। এইটো বহুত ধুনীয়া যোৰা হয়, এবাৰ চাই লওক, এইটো ব্লাউজ পিচ আছে।
থ্যাংক ইউ সকলে আৰু শেয়ার কৰি আছে জুপিটৰা থ্যাংক ইউ জুপিটৰা কিৰণ দাস ধন্যবাদ জনাইছো শেয়ার কৰাৰ কাৰণে এইটো আপোনালোকে এইটো জোৰা লব পাৰিব 2100 টকা এইটো আপোনাৰ প্ৰিমিয়াম কটন নুনি হয় আৰু আপোনাৰ সেমি নুনিও বুলি কয় ইয়াক বহুতে সাইড পাৰি ব্লাউজ পিস এইটো 2100 টকা হ'ব ধেমাজি টাউন যদি হয় আপুনি কেশ অন ডেলিভারি লব পাৰিব পিওর টসখিনি কত থলা কালার টসখিনি এইটো এটা আপোনাৰ বহুত ধুনীয়া হয় বহুতে ধুনীয়া মানে এইটো পিওর 100% পিওর টসত এইটো কালার টস হয় পিওর কালার ডাই টস বুলি কয়াক বহুত ধুনীয়া হয় এইটো এইটো সাউক এইটো ডিজাইনটো খুব ধুনীয়া হয় ঠিক আছে এই ডিজাইনটো বহুত ধুনিয়া হয় আপোনাৰ এনেদৰে এইটো এই লটা ডিজাইনটো কৰা আছে আৰু এনেকৈ হেৰি সূতা কাম কৰা আছে হেভি পদ্মিনী জোৰা ঠিক আছে বাৰু এইটো আপোনাৰ 100% পিয়ৰত কালাৰ টছ হয় এইটো এইটো পিচ কালাৰ টাইপত আপোনাৰ এটা ডুৱেল টোন এটা আহিছে অৰেঞ্জ কালাৰ এটা ডুৱেল টোন আহিছে বহুত ধুনীয়া হয় আপোনাৰ পৰা 3 যোৰ কাপোৰ লৈছোঁ খুব ভাল হয় হয় ইলামণি আহমেদ থেংক ইউ এনেকুৱা ভেলুয়েবল ফিডবেক এটা লাইভত দিয়াৰ কাৰণে আপোনাক বহুত ধন্যবাদ জনাইছোঁ অফিচৰ পৰা আহি লগে লগে লাইভ চাব বহি যাওঁ বহুত ভাল লাগে আপোনাৰ প্ৰেজেণ্টেশ্যন চাই কাপোৰ লৈও বহুত ভাল লাগে ধন্যবাদ ঠিক আছে এইটো আপোনাৰ পিয়ৰ টছত আহিছে 100% পিয়ৰ টছত এইটো আপোনাৰ কালাৰ টছ হয় ধুনীয়া হয় যোৰাটো খুব ধুনীয়া হয় এইটো আপোনাৰ ছাইড পাৰিটো নহ'ব ইয়াতে ফিক্স হয় ছাইড পাৰিটো দুলিয়াজানত যদি টাউন এৰিয়া হয় কেশ অন ডেলিভাৰী ল'ব পাৰিব এইটো খুব ধুনীয়া কালাৰ হয় কালাৰটো বহুত ধুনীয়া হয় যোৰাটোৰ অৰেঞ্জ কালাৰৰ ভিতৰত ভিস্কচ কটন নহ'লে এচি কটন দেখাবচোন অৰেঞ্জ কালাৰত বহুত আছে কালেকশ্যন নিশ্চয় দেখাই দিম এইখন চাদৰ তাৰপিছত মেখেলাখন দেখাই দিছোঁ এইখন আছে মেখেলা ঠিক আছে এইখন মেখেলা এনেকুৱা মেখেলাখনৰ ডিজাইনটো এবাৰ চাই ল'ব এইখন মেখেলা আছে ইয়াতে এইখন মেখেলা থাকিব কালাৰটো আপোনাৰ পিচ টাইপৰ হ'ব এটা অৰেঞ্জি টোন আছে ডুৱেল টোন এটা আহিছে কেচ কৰা ৰিহাযোৰা বনাই দিম নহয় আহিছে কালি বা পৰহি দেখাই দিম মই এইটো চাওক এইটো এনেকুৱা এইখন মেখেলা হেভি হ'ব আৰু আপোনাৰ এইখন আছে এইখন এইটো হ'ব ব্লাউজ পিচ বুটা থাকিব ব্লাউজ পিচটোত বুটা কাম কৰা আছে এইখন আপোনাৰ হাতত গোটেই হাতত বুটা থাকিব ব্লাউজ পিচটোত ঠিক আছে হাতত ব্লাউজ পিচটোৰ হাতত বুটা থাকিব বহুত ধুনীয়া হ'ব এইটো স্ক্ৰীনশ্বটটো ৰাখি দিব এইটো কালাৰ টচ হয় এইটো 100% পিয়ৰ কালাৰ টচত আহিছে বহুত ধুনীয়া যোৰা কালাৰটো বহুত ধুনীয়া হয় স্ক্ৰীনশ্বটটো ৰাখি দিব এইটো যোৰা আপোনালোকে ল'ব পাৰিব মাত্ৰ 6900ত ঠিক আছে 6900ত ল'ব পাৰিব ডিজাইনটো এবাৰ চাওক খুব ধুনীয়া হয় ডিজাইনটো চাওক ছাইড পাৰি নাথাকিব আপোনাৰ ছাইড পাৰিটো এইটো বনাই দিয়া আছে ঠিক আছে পিচ কালাৰ স্ক্ৰীনশ্বটটো ৰাখি দিয়ক বহুত ধুনীয়া হয় আৰু আচলটো এবাৰ চাই লওক ওচৰৰ পৰা দেখাই দিছোঁ এইটো আপোনাৰ আচলৰ ডিজাইন হ'ব এইটো আচলৰ ডিজাইন হ'ব উকা পিয়ৰ টচৰ যোৰা এতিয়া নহ'ব মোৰ লগত যিহেতু নাই গতিকে প্ৰাইচটোও ক'ব নোৱাৰিম এইটো আহিছে আপোনাৰ এইটো পিয়ৰ টচ এইটো 100% পিয়ৰ টচ হয় এইটো আপোনাৰ কালাৰ আহিছে বেবি পিংক কালাৰত আহিব এইটো আছে আপোনাৰ বেবি পিংক কালাৰত এইটো বেবি পিংক কালাৰত আহিছে বহুত ধুনীয়া হয় এইটো চাওক খুব ধুনীয়া স্ক্ৰীনশ্বটটো ৰাখি দিব এয়া চাওক এইটো আচলটো হ'ব এইটো আচলটো এনেকুৱা কাম কৰা আছে আৰু এনেকুৱা মগৰ ডিজাইন হ'ব আৰু গোটেই গাটোত আপোনাৰ ধুনীয়াকৈ কাম কৰা আছে বহুত ধুনীয়াকৈ কাম কৰা আছে কালাৰটো আহিছে আপোনাৰ বেবি পিংক ঠিক আছে বেবি পিংক আৰু এইখিনি কাম কৰা আছে ওচৰৰ পৰা ফুলৰ ডিজাইনখিনি চাই ল'ব নগাঁৱত কেশ অন ডেলিভাৰী হ'ব নগাঁৱত কেশ অন ডেলিভাৰী ল'ব পাৰিব মেছেজ চাই সুন্দৰ ৰিপ্লাই পাই কাপোৰ ল'লো খুব ধুনীয়া লাগিছে থেংক ইউ ধন্যবাদ জনাইছোঁ আপোনাক বৰ ধুনীয়া লাগিছে কাপোৰযোৰ কাপোৰবোৰ থেংক ইউ তাৰপিছত আপোনাৰ এইখন আছে ইয়াতে মেখেলা এইখন মেখেলা হয় মেখেলাখন এবাৰ চাব এইখন মেখেলা হয় ঠিক আছে এইখন মেখেলা আৰু আপোনাৰ ছাইড পাৰিখিনি ডিজাইনখিনি বহুত ধুনীয়া হয় এইখিনি ছাইড পাৰি হয় যেতিয়া লগাব যেতিয়া পাৰিখিনি লগাব ব্লাউজ পিচ শ্লিপছত এনেদৰে কাম কৰা আছে এইটো বহুত ধুনীয়া হয় এইটো 6500ত ল'ব পাৰিব কালাৰ টচ হয় 100% পিয়ৰ কালাৰ টচ হয় বেবি পিংক কালাৰত আহিছে যেতিয়া পিন্ধিব নহয় কাপোৰযোৰ বনাই মিলাই ৰেডি টু ৱেৰ কৰি পিন্ধিব একেবাৰে পাৰফেক্ট লাগিব নিশ্চয় দেখাম কৰবী বৰা অকণমান ধৈৰ্য ধৰক 1000 টকাৰ যোৰাখিনি আছে মোৰ আগতে মই দেখাম বাৰু কালাৰ টচখিনি দেখাই দিছোঁ এইটো স্ক্ৰীনশ্বট ৰাখি দিব এইটো ডাই টচ বুলি কয়
पियोर डाइट टस और कलर टस है तो पियोर आहिसे ठीक है 100% पियोर एक कलर टस आहिसे 6500 लब पारिबो स्क्रीनशॉट तो राखी मोर व्हाट्सएप मेसेज कर दिबो एटु आपनर 100% पियोर है एटु आपनर मुगा मुगा जुरा है एटु डाइट टस न होय एटु मुगा टस होय एटु पियोरते होय बहुत धुनिया होय डिजाइन तो बार साइल खूब धुनिया आपनर जेतु असल हबो असलर डिजाइन तो नको मिसिंग डिजाइन काम करा आसे ठीक आसे एटु मिसिंगत काम करा आसे असल तो एटु मिसिंगत काम करा आसे तार पिसत गोटे गाटुत रंगा कलर तो ग्रीन तीनटा कलर कम्बिनेशन आसे आपनार फुलर कलर कम्बिनेशन तीनटा आसे रेड ग्रीन ब्लैक ठीक आसे ए तीनटा हेउजिया रंगा आरो कला ए तीनटा आसे कम फुलर आसे कम फुलर आसे देखाय आसु एनेका हबो आपनार एतु आपनार पियोर 100% पियोर हबो रियली ब्यूटीफुल कलेक्शन थैंक यू आरो पारिखिन एनेक मिसिंग डिजाइनत काम करा आसे एखिनि साइड पारी हबो एखिनि साइड पारी हबो तार पिसत आरो आपुनार इया आसे इया मेखेला एतु पियोर हाय ठीक आसे एतु पियोर हाय एखन मेखेला आसे आरो ए दुटा ब्लाउज पीस हबो दुटा ब्लाउज पीस आसे आपुनार एतु एटा सॉरी ब्लाउज पीस एटा आसे पारि दुटा থাকিबो एतु एटा खूब धुनिया लागिसे बेबी पिंक जुर हाय नीचे बहुत धुनिया हाय कपुर जुर बहुत धुनिया हाय एटु स्क्रीनशॉट राखि दिबो एटु मुगा हाय आपुनार एटु टस मुगा जुरा हाय एटु 6500 ट लबा पारिबो 6500 टकात लबा पारिबो एटु 100% पियोर हाय आरो बहुत घन घन कय बुटा आसे आरो आपुनार यार स्पेशियल माने ভাল লগা লাগিবো যেতিয়া পারিখিনি লগাবো কারণ পারিখিনি আপুনা মিসিং ডিজাইনত কাম করা হয় এটু মিসিং ডিজাইনত কাম করা আছে আর আসলটো আপুনার মিসিং ডিজাইনত আছে ইয়ারে আসলটো ঠিক আছে ব্লাউজ পিসটো আপোনাৰ স্লিপছত মিসিং এটো আমাৰ যেটো মিসিং ডিজাইন খুব ধুনিয়া লাগে এই ডিজাইনটো কিবা এটা ইউনিক এটা আহে আৰু তাৰ পিছত এটো এটা কালার টস আছে বহুত ধুনিয়া হয় এটো ব্লু কালারত আছে খুব ধুনিয়া এটো বহুত ভাল লাগে হসা কই এনেকুৱা যোন মই মিক্স পাটত দেখাইছিলোঁ এই ডিজাইনটোত মিক্স পাটত এজোৰ দেখাইছিলোঁ 3500ত আপোনাৰ 50 গৰাকতকৈ বেছিয়ে হুদিছে মই কাপোৰ জুৰৰ কথা মিক্স পাটত দেখাইছিলোঁ কিন্তু এইটো আনিছোঁ আপোনাৰ পিয়ৰ টছত আনিছোঁ এইটো চাওক এইটো আপোনাৰ এমব্ৰইডাৰী ৱৰ্ক কৰা যেন লাগে এইটো হালত বোৱা হৈছে এই ডিজাইনটো ঠিক আছে এইটো ব্লু হয় এইটো ডাইট টছ হয় এইটো ব্লু কালাৰৰ ডাইট টছ হয় বহুত ধুনিয়া হয় এইটো এইটো মানে হাতেদি কৰা এমব্ৰইডাৰী নিচিনা লাগিছে কিন্তু আমাৰ হাতৰ শিপিনীসকলে খুব ধুনিয়াকৈ এইটো ডিজাইন বোৱা হৈছে এৰি দিছা দেখাই আছোঁ অকণমান ৱেইট কৰিব এই ডিজাইনটো চাওক কিমান ধুনিয়া হয় সেইকাৰণে দেখাই দিছোঁ এইটো কিন্তু 100% পিয়ৰত আহিছে ঠিক আছে এইটো ব্লু কালাৰত আহিছে এইটো ডাইট টছ ব্লু কালাৰ 100% পিয়ৰত বহুত ধুনিয়া জোৰা আহিছে ঠিক আছে ডিজাইনটো এবাৰ ভালদৰে চাই লওক সকলো কিমান ধুনিয়া হয় ডিজাইনটো এবাৰ ভালদৰে সকলো চাই লওক এটো ব্লু কালাৰত আহিছে আৰু ধুনিয়া ধুনিয়া জোৰা আহিছে এনেকুৱা এটো চাওক এটো স্ক্রিনশট ৰাখি দিব এটো স্ক্রিনশট ৰাখি দিব ঠিক আছে এটো স্ক্রিনশটটো ৰাখি দিব তাৰ পিছত আপোনাৰ এখন মেখেলা আছে এখন মেখেলা 6900ত লব পাৰিব এইখন মেখেলা ভালদৰে চাওক এইখন মেখেলা আৰু এইটো ব্লাউজ পিচটো হেভি আছে এইটো সাইড পাৰি কিমান ধুনিয়া হয় সাইড পাৰিটো হয় ওয়ালকুছিৰ হয় এইটো আপোনাৰ এইটো ওয়ালকুছিৰ হয় এইটো সাইড পাৰি আছে আৰু আপোনাৰ এয়া থাকিব এয়া ব্লাউজ পিচটো বহুত ডাঙৰকৈ আছে ঠিক আছে ব্লাউজ পিচটো হেভি আছে আৰু বহুত ডাঙৰকৈ আছে এইটো ব্লাউজ পিচ এইটো চাওক ব্লাউজ পিচ আপোনাৰ বহুত ডাঙৰকৈ আছে এইটো হেভি কাম কৰা আছে হাতত কামখিনি কৰা থাকিব এইটো আপোনাৰ একেবাৰে ৰিজনেবল প্ৰাইজত দি আছোঁ ঠিক আছে 6900 মাত্ৰ গতিকে অকণো দেৰি নকৰিব লিমিটেড ষ্টক আছে গতিকে দেৰি নকৰিব এইটো আপোনাৰ 100% পিয়ৰ কালাৰ টচ হয় স্ক্ৰীনশ্বটটো ৰাখি সকলোৱে লৈ ল'ব কালাৰটো বহুত ধুনীয়া হয় আৰু ডিজাইনটো একেবাৰে ইউনিক ডিজাইন হয় কালার টস আজি এখিনি দেখালো আৰু আহিছে গটেখিনি দেখুৱাটো সম্ভৱ নহয় গটেখিনি দেখুৱাটো পসিবল নহয় 1000ৰ জোৰা বহুতে বিচাৰি আছে 1000ৰ জোৰা গতিকে 1000ৰ জোৰাখিনি দেখাই দিছো মই এইটো এটা আছে আপোনাৰ
এইটো স্কাই ব্লু কালারত এসি কটন জোড়া, ঠিক আছে? এইটো স্কাই ব্লু কালারত এসি কটন জোড়া হয়, বহুত ধুনিয়া লাগিছে কাপড়জোৰ, থ্যাংক ইউ। এইটো আপোনাৰ স্কাই ব্লু কালারত এসি কটন জোড়া, এনেকুৱা গোল্ডেন গোল্ডেন আৰু আপোনাৰ হেৰি কাম কৰা আছে, গোল্ডেন আৰু আপোনাৰ ৰেড সূতা কাম কৰা আছে, বহুত ধুনিয়া হয়, কিংখাপ ডিজাইনত আছে, ঠিক আছে? এইটো এসি কটন জোড়া কিংখাপ ডিজাইনত আছে, এনেকুৱা এইটো ডিজাইনটো এবাৰ চাই ল'ব, খুব ধুনিয়া হয়। তাৰপিছত এইটো জোড়া আপোনালোকে এসি কটন বোৱা জোড়া হয়, এইটো 1000ত ল'ব পাৰিব, স্ক্ৰীনশ্বট ৰাখি দিব। এয়া চাওক, এইটো স্কাই ব্লু কালাৰত মেখেলা আৰু আপোনাৰ এয়া আছে ছাইড পাৰি, আৰু ব্লাউজ পিচৰ শ্লিপছতো এনেদৰে পাৰি থাকিব। আৰু এয়া এইটো জোৰা আপোনালোকে মাত্ৰ 1000ত ল'ব পাৰিব, ধুনীয়া স্কাই ব্লু কালাৰ হয়। স্ক্ৰীনশ্বটটো ৰাখি মোৰ হোৱাটছএপত মেছেজ কৰি দিব। 1000ত ধুনীয়া এসি কটন জোৰা, আৰু আছে বহুত ধুনীয়া ধুনীয়া, আৰু আছে বহুত ধুনীয়া ধুনীয়া এসি কটনৰ 1000ত জোৰা দেখাই আছো, সকলোৱে থাকিব। এইটো এটা আছে, এইটো এটা বহুত ধুনীয়া কালাৰ হয়, এইটোত আপোনাৰ ব্লু কালাৰ, ব্লু কালাৰ কাম কৰা হৈছে, এইটো কালাৰটো বহুত ধুনীয়া হয় কাপোৰযোৰৰ। এইখিনি থ'বৰ কাৰণে ঠাই বিচাৰি নাপাওঁগৈ, কোনটো, এইটো এটা বহুত ধুনীয়া কালাৰ, চাওক এইটো ব্লু কালাৰত কামখিনি কৰা আছে, আৰু গোটেই গাটোত এনেদৰে কাম কৰা আছে, এবাৰ চাই লওক, খুব ধুনীয়া হয়, এনেদৰে কামখিনি হোল বডি ৱৰ্ক কৰা আছে। আৰু এইটো জোৰা আপোনালোকে 1000ত ল'ব পাৰিব, খুব ধুনীয়া, ভাল লাগিছে। ইয়াতে আপোনাৰ ব্লু কামখিনিয়ে কাপোৰযোৰ বহুত ধুনীয়া কৰি পেলাইছে, ব্লুৰ কামখিনিয়ে কাপোৰযোৰত বহুত ধুনীয়া কৰি পেলাইছে, স্ক্ৰীনশ্বটটো ৰাখি দিব। আৰু এইটো জোৰা আপোনালোকে 1000 টকাত ল'ব পাৰিব, 1000ত ল'ব পাৰিব, এচি কটন হাতে বোৱা জোৰা হয়। ইয়াৰে ব্লাউজ পিচ, মেখেলা চাদৰ, মেখেলা ব্লাউজ পিচ, হোৱাইট কালাৰ জোৰা 1000ৰ ভিতৰত হ'ব। শুনাচোন, এই তাতে আছে হোৱাইট কালাৰত, তাতে সোমাই আছে, 1000ৰ ভিতৰত আনিবাচোন। এয়া আছে কালাৰ, ঠিক আছে, স্ক্ৰীনশ্বটটো ৰাখিব। এইটো ব্লাউজ পিচ শ্লিপছত আছে, আহল বহল হয় গোটেই কাপোৰখিনি, অকল ক'লা কাম কৰা কাপোৰ হ'ব নেকি, এতিয়া মোৰ চকুত পৰা নাই, পৰিলে আপোনাক নিশ্চয় দেখাই দিলোঁ হয়, কিন্তু মই চাব লাগিব, কাৰণ বহুত কাপোৰ ভিতৰতো সোমাই আছেতো। এই যোৰাটো আপোনালোকে মাত্ৰ 1000ত ল'ব পাৰিব, 26ত মাষ্টাৰ্ছ বোৱা কাপোৰ কেইযোৰ, ঠিক আছে বাৰু দেখাই দিছোঁ, ৰ'বাকে 1000ৰ কেইটামান যোৰা দেখাই দিছোঁ, একেলগে বহুত কি দেখাম কি নেদেখাম তেনেকুৱা হৈ যায়, যদি নোৱাৰোঁ আজি দেখাব কালি হ'লেও দেখাই দিম। এইটো এটা কিমান ধুনীয়া, সাংঘাতিক ধুনীয়া কালাৰ, ঠিক আছে, 1000ৰ বেবি পিংক, এইটো এইটো কালাৰ লওক, বেবি পিংক ল'ব নালাগে আপুনি, এই কালাৰটো লওক, বেবি পিংক ল'ব নালাগে, এইটো য়েল' কালাৰ, তামাম ধুনীয়া কালাৰ হয়, এইটো 1000তে আহিব। আৰু আপোনাৰ এয়া আছে, এইটো এইটো গুণা ৱৰ্ক কৰা আছে, তাৰপিছত এইখিনি আপোনাৰ এইটো আছে, এইটো এইটো ছাইড পাৰ, এইটো আছে আপোনাৰ এনেকুৱা ডিজাইন কাম কৰা আছে, বহুত ধুনীয়া, মাত্ৰ 1000তে ল'ব পাৰিব। এইটো বোৱা যোৰা হয়, তাঁতশালত বোৱা যোৰা, এনেকুৱা আপোনাৰ গোল্ডেন আৰু হোৱাইট সূতাইদি কাম কৰা আছে, কামখিনি চাই লওক কিমান ধুনীয়া হয়। থেংক ইউ অৰ্চনা, পদ্মিনী, আজি নেদেখাব নোৱাৰিম, খুব ধুনীয়া হয় যোৰাকেইটা, স্ক্ৰীনশ্বটটো ৰাখি দিব। গোল্ডেন আৰু হোৱাইট কাম কৰা আছে, সাংঘাতিক ধুনীয়া হয়, আৰু আপোনাৰ যিটো ছাইড পাৰি হ'ব, আপোনাৰ ছাইড পাৰি থাকিব হোৱাইটত, ঠিক আছে, বগাত অকল ক'লা কাম কৰা কাপোৰ নহ'ব কিজানি, আনিছা, বগাত ক'লা কাম কৰা অল অভাৰ আছে, অল অভাৰ ৱৰ্ক কৰা আছে। মই য়েল' কাপোৰযোৰ ল'ম, নয়না মজুমদাৰ, ঠিক আছে বাৰু। এইটো থাক, এইটো এখন মেখেলা আছে, আৰু ইয়াৰে আপোনাৰ এইটো ব্লাউজ পিচ, স্ক্ৰীনশ্বটটো ৰাখি দিব, এইটো 1000ৰ যোৰা হয়, সাংঘাতিক ধুনীয়া যোৰা হয়, স্ক্ৰীনশ্বটটো ৰাখি মোৰ হোৱাটছএপত মেছেজ কৰি দিব। বগাত বিচাৰিছিলে, দেখাই দিছোঁ, বগা ৰঙত এইটো এটা আছে আপোনাৰ 1000ৰ যোৰা, বগাত গোল্ডেন আৰু ৰেড কাম কৰা আছে, কালি দেখাইছিল গ্ৰীণ গেৰ' যোৰ, আকৌ কেতিয়া আহিব গ্ৰীণ গেৰ' কোনযোৰ লগালে, গ্ৰীণ গেৰ' দেখাইছিলোঁ, এইটো আপোনাৰ, অ' গ্ৰীণ গেৰ' ন, সেইযোৰ আহিব, অকণমান টাইম লাগিব। এইটো চাব বগা ৰঙত আছে, এনেকুৱা এইটো 1000ত আহিব, এইটো বোৱা যোৰা হয়, এচি কটন বোৱা যোৰা হয়, আৰু আপোনাৰ এইখন আছে মেখেলা, এইখন মেখেলা, ঠিক আছে, আৰু ছাইড পাৰি আৰু ব্লাউজ পিচখিনি অকল গোল্ডেনত কাম কৰা আছে, চাই ল'ব,
গোল্ডেনত কামখিনি কৰা আছে আৰু এটো আপোনালোকে 1000 টকা লব পাৰিব স্ক্রিনশ্বটটো ৰাখি মোৰ WhatsAppত মেছেজ কৰি দিব এটো এটা আছে এটো 1250ত লব পাৰিব এটো আপোনাৰ এটো জোৰা সাক মই খুলি নে দেখাও ল্যাভেন্ডাৰ আছে ল্যাভেন্ডাৰ কালৰ আছে দেখাই আছো কিন্তু ল্যাভেন্ডাৰটো 1000ত নাহিব এটো 1250ত লব পাৰিব এটো হোল বডি বুটা আছে এইটো আছে হোয়াইটত ব্ল্যাক কাম করা এইটো গামোসা ডিজাইনত আছে গোটে গাটত কাম করা আছে 1550 টাকা হবো এইটো জোড়ার এই জোড় পুতলাই পিন্ধা জোড়াটোর প্রাইসটো 1800 হবো রবা এখানে থই দিছো নেকি মই এই ল্যাভেন্ডার কালার জোড় দেখাই দিছো ল্যাভেন্ডার কালারত এইটো এটা বহুত ধুনিয়া জোড়া আছে ঠিক আছে এইটো সাক কিমান ধুনিয়া হয় এইটো ল্যাভেন্ডার কালারত হয় বহুত ধুনিয়া হয় এইটো খুব ধুনিয়া হয় এইটো বহুতে বিচারে বহুত ধুনীয়া কারণ এনেকুৱা ধুনীয়া জোড়াবোৰ প্ৰায় বহুতে বিচাৰি থাকে এইটো চাব এনেকুৱা তাৰপিছত এইটো আপোনাৰ এইটো গেৰো থকাৰ কাৰণে মই খুলি দেখাই দিছো অকণমান গেৰো আছে যিহেতু এনেকুৱা অকণমান গেৰো ডিজাইন কাম কৰা আছে ঠিক আছে এইটো বহুত ধুনীয়া ল্যাভেন্ডাৰ কালাৰত আহিছে এইটো স্ক্ৰিনশ্বটটো ৰাখি দিব এনেকৈ তাৰপিছত আপোনাৰ এইখন আছে মেখেলা ইয়াৰে চাই লওক খুব ধুনীয়া এইখন মেখেলা আৰু আপোনাৰ এইকেইটা চাইড পাৰি আৰু ব্লাউজ পিচ এইকেইটা চাইড পাৰি আৰু ব্লাউজ পিচ আৰু এইটো আপোনালোকে 1550 টকাত ল'ব পাৰিব লাইট মিক্স পাট হ'বনে হয় লাইট কালাৰত মিক্স পাট জোৰা বহুত আছে সময় সুবিধা হ'লে মই নিশ্চয় দেখাম মোক লাগিব বা এযোৰ ঠিক আছে বাৰু এইটো আপোনাৰ ধুনীয়া হয় স্ক্ৰিনশ্বট ৰাখি দিব এইটো ল্যাভেন্ডাৰ কালাৰত হয় এচি কটন একেবাৰে প্ৰিমিয়াম কোৱালিটি হয় 1550 টকাত ল'ব পাৰিব স্ক্ৰিনশ্বটটো ৰাখি মোৰ WhatsAppত মেছেজ কৰি দিব এইটো গেৰো ৱৰ্ক কৰা আছে বহুত ধুনীয়া হয় তাৰপিছত আৰু এনেকুৱা জোৰা এটা আছে মই দেখাই দিছো এইটো এটা বহুত ধুনীয়া কালাৰ এইটো এটা বহুত ধুনীয়া কালাৰ এইটো পিংক টাইপত হয় কালাৰটো খুব ধুনীয়া হয় এইটো জোৰা এইটো আপোনাৰ গেৰো কাম কৰা আছে এইটো কালাৰটো বহুত মৰম লগা কালাৰ হয় ঠিক আছে এইটো চাওক কেছ কৰা টচ ৰিহা যোৰা এটা আজি নহ'ব কেছ কৰা টচ ৰিহা যোৰা আজি মোৰ লগত এভেলেবল নাই আহিবহে মানে আহিছে কিন্তু খোলা নাই মই খুলিলেহে দেখাব পাৰিম এইটো চাওক এইটো এটা এচি কটন যোৰা হয় কিমান ধুনীয়া হয় এইটো চাওকচোন ঠিক আছে কিমান ধুনীয়া হয় কালাৰ কিমান ধুনীয়া হয় স্ক্ৰিনশ্বটটো ৰাখি দিব 1550 টকা হয় প্ৰাইচটো মাত্ৰ আৰু আপোনাৰ এইটো এনেকুৱা থাকিব আৰু এয়া চাওক ইয়াৰে মেখেলা বহুত ধুনীয়া কালাৰ দেই এইটো আৰু এইটো চাইড পাৰি আৰু ব্লাউজ গুৱাহাটীত কেছ অন ডেলিভাৰী হ'ব এইটো চাইড পাৰি আৰু কেছ অন ডেলিভাৰীৰ কাৰণে 200 এটা এক্সট্ৰা পে' কৰিব লাগিব ব্লাউজ পিচ আছে চাইড পাৰি ব্লাউজ পিচ গোটেইখিনি থাকিব স্ক্ৰিনশ্বট ৰাখি দিব 1550 টকাত ল'ব পাৰিব গেৰো ডিজাইনৰ এচি কটন বোৱা যোৰা হয় স্ক্ৰিনশ্বটটো ৰাখি মোৰ হোৱাটছএপত মেছেজ কৰি দিব কিমান যে ধুনীয়া কালাৰ এইযোৰ মোক লাগিব বা ৰুলি শইকীয়া থেংক ইউ অঁ ঠিক আছে বাৰু সোনকাল মেছেজ কৰিব সোনকাল বুক কৰিব দেৰি নকৰিব এইটো এটা বহুত ধুনীয়া কালাৰ হয় এইটো এটা বহুত ধুনীয়া কালাৰ এইটো বহুত ধুনীয়া কালাৰত এচি কটন যোৰা হয় এনেকুৱা আপোনাৰ তলৰখিনি লতা ডিজাইন আছে ঠিক আছে আৰু আপোনাৰ এইটো মেৰুন কালাৰত হ'ব আৰু আপোনাৰ এনেকৈ গোটেই কাটত বগা কাম কৰা আছে বগা বুটা আছে বগা সূতাৰ কাম কৰা আছে গোল গোল বুটা এনেকুৱা আপোনাৰ এইটো ডিজাইন আছে ঠিক আছে আৰু এইটো এইখন হ'ব মেখেলা এইখন মেখেলা আৰু এয়া আছে চাইড পাৰিৰ ব্লাউজ পিচ 1350 টকাত ল'ব পাৰিব এইটো যোৰা আপোনালোকে কাপোৰৰ কোৱালিটি একেবাৰে প্ৰিমিয়াম হয় একেবাৰে প্ৰিমিয়াম হয় ট্ৰেন্সপাৰেণ্ট নহয় দেই ভাল কোৱালিটি হয় 1350 টকাত ল'ব পাৰিব স্ক্ৰিনশ্বটটো ৰাখি দিব পিয়ৰ টচ দেখালোঁ মই অকণমান আগতে আপুনি হয়তো লাইভটো চোৱা নাছিলে কালাৰ টচ দেখালোঁ আৰু আছে পিয়ৰ টচৰ অহাকালি দেখাই দিম কালেকশ্যনখিনি ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে এইটো স্ক্ৰিনশ্বট ৰাখি দিয়ক যোৰাটো এইযোৰ মোৰ 1350 টকাত লাগিব বাণী বৰঠাকুৰ লিখিছে এইযোৰ মোক লাগিব ঠিক আছে বাৰু নিশ্চয় স্ক্ৰিনশ্বট ৰাখিব মোৰ হোৱাটছএপত মেছেজ কৰি দিব বহুত ধুনীয়া হয় এইটো যোৰা আৰু এটা আছে আপোনাৰ মেটেৰিয়েলটো চেম ন এইটো কফি কালাৰত হয় চেম মেটেৰিয়েলত আহিছে এইটো কফি কালাৰত চেম মেটেৰিয়েল আহিছে চেম কাম কৰা আছে ঘন ঘন বুটা কাম কৰা আছে এয়া চাওক এইটো এইটো এনেকৈ গোটা আছে এৰি সিচা দেখাই আছোঁ দুটামান দেখাই দিছোঁ আৰু এনেকৈ গোটেই গাটোত বুটা আছে ঠিক আছে এইটো কফি কালাৰত আহিছে এইটো ডিজাইন অৰেঞ্জ আৰু হোৱাইটত কামখিনি কৰা আছে
কাপোৰযোৰ ধুনীয়া লাগিছে, থেংক ইউ। আৰু এইটো চাওক, এইখন মেখেলা আৰু ব্লাউজ পিস আৰু সাইড পাৰিখিনি দেখাই দিছোঁ। এইটো সাইড পাৰি, এইটো সাইড পাৰি আৰু এইটো ব্লাউজ পিসৰ স্লিপছত এনেদৰে পাৰিটো আছে, এইটো বাৰি ব্লাউজ পিসৰ স্লিপছত আছে, 1350 টকাত ল'ব পাৰিব। ধুনীয়া কালাৰত ধুনীয়া যোৰা এটা হয়। স্ক্ৰীনশ্বট ৰাখি মোৰ হোৱাটছএপত মেছেজ কৰি দিব, ঠিক আছে? হয় হয় প্ৰণীতা, আহি গ'লো, নিশ্চয় জইন হৈ থাকিবা। এইটো এটা ধুনীয়া আপোনাৰ, এইটো 1000ৰ যোৰা, খুব ধুনীয়া। বা টিউলিপ ডিজাইন কাপোৰ কেতিয়া আহিব মোক লাগিছিল, টিউলিপ ডিজাইনৰ কাপোৰ দুদিনমান দেৰিকৈ আহি আছে, ৱেইট কৰিব। এইটো 1000ত ল'ব পাৰিব, এই যোৰাটো লওক, 1000ত ল'ব পাৰিব। এইটো এ চি কটন বোৱা যোৰা, আপোনাৰ হোৱাইট ৱৰ্ক কৰা আছে। এইটো এইটো আপোনাৰ মেহেন্দি গ্ৰীণ কালাৰত হ'ব। এইটো চাব, এইটো আপোনাৰ চাওক, হোৱাইট এৰী সূতা কাম কৰা আছে, বহুত ধুনীয়া হয় এইটো যোৰা। চাদৰখন এনেকৈ ঘন ঘনকৈ কাম কৰা থাকিব। আৰু আপোনাৰ এয়া আছে, এয়া এয়া মেখেলা আৰু এয়া ছাইড পাৰি আৰু ব্লাউজ পিচ। স্ক্ৰীনশ্বট ৰাখি দিব, 1000ত ল'ব পাৰিব, ঠিক আছে? 1000ত এইকেইটা যোৰা ল'ব পাৰিব। স্ক্ৰীনশ্বটটো ৰাখি মোৰ হোৱাটছএপত মেছেজ কৰি দিব। এইটো গ্ৰীণ কালাৰত হয়, ধেমাজিত ল'ব পাৰিব, ধেমাজিত পাব। খুব ভাল লাগে আপোনাৰ কাপোৰ চাই। এৰী কিটা দেখাই দিছোঁ, কেৰু নেকি এইটো, পখালখন ইমান বিষাই, তাৰমানে চাপিব নোৱাৰা হৈছোঁ, বিৰাট বিষ হৈছে। এইটো আছে এৰী হিচা, গেৰু ডিজাইনত চাই লওক, গেৰু ডিজাইন বিচাৰিছিলে। হয় অকণমান দেৰি হ'ল, মোৰ যাবৰে হ'ল। এইটো এৰী হিচা আপোনাৰ গেৰু ডিজাইনতে হয়, এনেকুৱা মগৰ ডিজাইনটো থাকিব আৰু আপোনাৰ এনেকুৱা গেৰুৰ কাম কৰা আছে, ঠিক আছে? এনেকুৱা গেৰু কাম কৰা আছে আৰু এইটো মগৰ ডিজাইনটো আছে, চাই লওক। আৰু এইখিনি হ'ব, এইখন মেখেলা ছাইড পাৰিখিনি এবাৰ দেখাই দিছোঁ। আৰু যদি কোনোবাই কাপোৰবিলাক ৰেডি কৰি ল'ব বিচাৰে, একেলগে ৰেডি কৰি ল'ব পাৰিব, চাৰ্জটো এক্সট্ৰা থাকিব, একেলগে বনাই মিলাই দিয়া হয়। ধুনীয়া বাজনী, থেংক ইউ, আহি গ'লোঁ, যাবৰে হ'ল, এতিয়া আপুনি আহিলে। এখন আছে মেখেলা, ব্লাউজ পিচ আপোনাৰ ছাইড পাৰি থাকিব, আৰু এইটো যোৰা আপোনালোকে 1650 টকাত ল'ব পাৰিব। স্ক্ৰীনশ্বটটো ৰাখি মোৰ হোৱাটছএপত মেছেজ কৰি দিব। আৰু এৰী হিচা কালেকশ্যন দুটামান দেখাই দিছোঁ। এইটো এটা আছে এৰী হিচাৰ কালেকশ্যন, বোকাখাটত ডেলিভাৰ হ'ব, বোকাখাটত ডেলিভাৰ ল'ব পাৰিব। এইটো এটা এৰী হিচাৰ কালেকশ্যন আছে, এইখন আপোনাৰ মেখেলা, ঠিক আছে? এইখন মেখেলা চাই লওক, এইখন মেখেলা আৰু মিক্স পাট আজি নেদেখাওঁ। আৰু এয়া আছে ছাইড পাৰিকেইটা, অকল ৰেডত আছে, ঢোল ডিজাইনটো আপোনাৰ ছাইড পাৰিকেইটা ৰেডত থাকিব। আৰু কাপোৰকেইযোৰ, খিচা কাপোৰকেইযোৰ কাৰণে একে মেলি দেখুৱা নাই, এইকাৰণে আহল বহল, একদম ধুনীয়া আহল বহল হয়। গতিকে আপোনালোকে বাকীখিনি চিন্তা কৰিব নালাগে, মানে শকত অখ পাখ হ'লেও আপোনালোকে চিন্তা কৰিব নালাগে, ধুনীয়াকৈ মানে ল'ব পাৰিব, পিন্ধিব পাৰিব। এইটো এনেকুৱা ধুনীয়া আপোনাৰ গেৰু ডিজাইন আছে এৰী খিচাৰ, কাপোৰবোৰ ধুনীয়া লাগিছে। এইটো এইটো 1650 টকাত ল'ব পাৰিব। আপোনাৰ ছাইড পাৰিটো আছে, বহুত ধুনীয়া হয় ছাইড পাৰি। অহ, 26ৰ আপোনাৰ বেছি কালেকশ্যন নাই, মই খুলি নেদেখাওঁ বাৰু ৰিংকি, অকণমান ভিতৰতে দেখাই দিছোঁ। 26ৰ এই এইটো কালাৰ আছে, 2600ৰ এইটো কালাৰ আছে, এবাৰ চোৱা। বাকী ভিতৰত এনেকুৱা ডিজাইনত বুটা আছে, ঠিক আছে? এইটো এটা কালাৰ, য়েল' কালাৰ, এইটো হোৱাইট আৰু এইটো হোৱাইট কাম কৰা আছে আৰু গ্ৰীণ কাম কৰা আছে। স্ক্ৰীনশ্বটটো ৰাখি দিবা। এইটো এটা যোৰা আছে 2600ৰ, আৰু ক'ত গ'ল, আৰু পিচ কালাৰ এটা আছে, এইটো পিচ কালাৰ আছে এটা। মই পিন্ধি থকা যোৰা প্ৰাইচটো 2900, পিচ কালাৰ এটা হ'ব। আৰু এইটো আছে ব্লেকত কটন কেঁচা পাট, এইটো ব্লেকত কটন কেঁচা পাট যোৰা, এইটো বহুত ধুনীয়া হয়, কালাৰ কম্বিনেশ্যন বহুত ধুনীয়া হয়, চাওক, বহুত ধুনীয়া কালাৰ কম্বিনেশ্যন, বহুত ধুনীয়া এনেকুৱা। আৰু এইটো আপোনাৰ আচলটো এনেকুৱা, আৰু গোটেই গাটোত বুটা বচা আছে, খুব ধুনীয়াকৈ এনেকুৱা কটন কেঁচা পাট মেটেৰিয়েলত আহিছে। এইটো বহুত ধুনীয়া হয়, য়েল' আৰু এইটো পাৰ্পল কালাৰ কাম কৰা আছে, ব্লেকত বহুত ধুনীয়া লাগিছে, য়েল' আৰু পাৰ্পল কালাৰ কাম কৰা আছে। এইটো ছাইড পাৰি আৰু ব্লাউজ, এইখন মেখেলা, এইখন আছে মেখেলা, এইখন মেখেলা এবাৰ চাই লওক, খুব ধুনীয়া হয়, কাণফুলি আৰু চেইনডাল
কিমান আৰু কানফুলি আৰু চেইনপাট আপোনাৰ 2500 টকা এটো কেঁচা হোনৰ হয় 15 ইয়ার্স গ্যারান্টি ওয়ারেন্টি লব পাৰিব ঠিক আছে এটো সাক এখন মেখেলা বহুত ধুনিয়া আৰু এটো ব্লাউজ পিস স্লিপশট এনেদৰে আছে 3500 টকাত লব পাৰিব স্ক্রিনশটটো ৰাখি দিব 3500 টকাত লব পাৰিব আজি কাৰণে হ'ব এখিনি কালেকশন আজি কাৰণে দেখালো যদি ভাল লাগিছে মোৰ কালেকশনখিনি সকলে ধুনীয়াকৈ স্ক্রিনশট এটা ৰাখিব আৰু মোৰ হোৱাটছএপত মেছেজ কৰি দিব অহাকালি লটাৰি পাতিম বুলি ভাবিছোঁ গতিকে অহাকালি 3:30 বজাত বা অকণমান দেৰিও হ'ব পাৰে কিন্তু লাইভটো অহাকালি আহিমে গতিকে হয় দেৰিয়ে হ'ল দলিছা আপোনাৰ মোৰ যাবই হ'ল গতিকে বেলেগ কালাৰ আছে গ্ৰে কালাৰ আৰু ৰেড কালাৰ তেনেকুৱা কিবা কিবি কালাৰ আছে বাৰু কিন্তু এতিয়া আৰু দেখাব নোৱাৰিম মই গতিকে অহাকালি লটাৰীত সকলে যোগদান কৰিব আৰু গহনাৰ জইনিঙৰ কথা সুধিছিলে কৈয়ে দিছোঁ জইনিং হ'লে আপোনালোকে ল'ব পাৰিব গহনাখিনি আকৌ কমত ল'ব পাৰিব আৰু যিসকলে ৰিচেলিং কৰিব বিচাৰিছে গহনাৰ কাপোৰৰ ৰিচেলিং কিন্তু দিয়া নাই কাপোৰৰ হোলচেল দি আছোঁ হোলচেল ষ্টক উঠাই যিসকলে বিক্ৰী কৰে কৰিব পাৰিব কোনযোৰৰ দাম কিমান হ'ব সুধিলে সেইযোৰৰ প্ৰাইচটো আপোনাৰ গুড নাইট হয় হয় গুড নাইটেই ক'ব লাগিব আৰু লাহেকৈ হ'বই হ'ব সেইযোৰ 3600 টকা ঠিক আছে বাৰু ভাল লাগিল সহযোগ কৰাৰ কাৰণে ধন্যবাদ জনাইছোঁ আজিৰ কাৰণে আহিছোঁ অহাকালি আকৌ ধুনীয়া ধুনীয়া কালেকশ্যন লৈ আহি আছোঁ গতিকে আজিৰ কাৰণে নমস্কাৰ।